তো মানুহটো নাই জন মানুহ নাই ভৰাকতটো মই কেতিয়াও হোৱা নাই আৰু দ্বিতীয়টো হৈছে কি তেওঁ নিজে এজন ৰিফিউজি তেওঁ পৰিয়াল ৰিফিউজি আছিলে তেওঁলোকে বাংলাদেশৰ পৰা আহি পেলাই ত্ৰিপুৰাত আশ্ৰয় লৈছিলে ত্ৰিপুৰাৰ পৰা আহি পেলাই বৰাকত আশ্ৰয় ল'লে আৰু তাৰপিছত তেওঁ এতিয়া ভাষাৰ মানে আন্দোলন দেখাব বিচাৰিছে সেইকাৰণে চাওক ভাষা কোনো কেতিয়াও সৰু কৰিব নোৱাৰে আৰু বিশেষকৈ বাংলা ভাষা আমি সকলোৱে জানো যে ৱৰ্ল্ডৰ মানে ছেভেন্থ লাৰ্জেষ্ট স্পীকিং লেংগুৱেজ এই ছেভেন্থ লাৰ্জেষ্ট স্পীকিং লেংগুৱেজ কিহৰ থ্ৰেট আছে অসমত যে তেওঁ এই ধৰণৰ মন্তব্য কৰিব লাগে আৰু এটা বেনাৰ বা আখৰ তেওঁলোকে মুচি পেলাই অসমীয়াকোতো তেওঁলোকে হেক কৰিব নোৱাৰিব কাৰণ অসম হৈছে অসম মানে অসমীয়া আৰু আমিও অসমীয়া কাৰণ ঘৰতে আমি কি কোনোবাই বড়ো ভাষাত কথা ক'ব পাৰে কোনোবাই কাৰ্বিত ক'ব পাৰে কোনোবাই ডিমাছাত কথা পাতিব পাৰে কোনোবাই বাংলাত কথা ক'ব পাৰে কিন্তু আমিতো মনে প্ৰাণে অসমীয়া নহয় সেইকাৰণে অসম ৰাজ্যৰ নাগৰিক মানে অসমীয়া এই সেই যদি চিন্তাধাৰাত তেওঁলোকে নাৰাখে তেতিয়াহ'লে মই ভাবোঁ যে তেওঁ অসমত থকাৰ কোনো তেওঁৰ যোগ্যতা নাই আৰু এটা কথা মই লগতে ক'ব বিচাৰিছোঁ যে আমি 1950s পৰা ভাষা আন্দোলন দেখি আহিছোঁ আৰু এই পৰিৱেশৰ পিনে গৈছে এতিয়া সেই ধৰণৰ সংঘাত আমি দেখা নাপাওঁ এজন দুজন ব্যক্তি হয়তো এজন ব্যক্তি বৰাকৰ আৰু এজন ব্যক্তি হয়তো ব্ৰহ্মপুত্ৰৰ অঞ্চলৰ তেওঁলোকে হয়তো এই ধৰণৰ বিভেদ সৃষ্টি কৰি পেলাই ৰাজনীতি কৰিব বিচাৰিছে তাত আমি এইটো কেতিয়াও একচেপ্ট নকৰোঁ আৰু বৰাকৰ যিসকল মানুহ সচেতন নাগৰিক তেওঁলোকৰো কিন্তু এতিয়া সময় হৈছে তেওঁলোকৰ আচল পৰিচয়টো দিবৰ কাৰণে তেওঁলোকো কিন্তু ওলাই আহিব লাগিব ৰাজপথত প্ৰতিবাদ কৰিব লাগিব এই প্ৰদীপ দত্ত ৰায়ৰ বিৰুদ্ধে আৰু তেওঁলোকে একঘৰে কৰিব লাগিব তেতিয়াহে আমি গম পাম যে বৰাকৰ মানুহখিনিও অসমক মৰম কৰে অসমক ভাল পায় অসমৰ লগত থাকিব বিচাৰে আৰু নহ'লে আমি এইটো উল্টাকে বুজিব লাগিব আৰু বৰাকৰ প্ৰদীপ দত্ত ৰায় কেতিয়াও বঙালী নেতা হ'ব নোৱাৰে কাৰণ ব্ৰহ্মপুত্ৰ ভেলীত 45 লাখ বেংগলীজ আছে আৰু এই 45 লাখ বেংগলী অসমীয়াৰ লগত একেলগত মেইন ষ্ট্ৰীমত থাকিব বিচাৰে নিজক অসমীয়া বুলি ভাবে আমাৰ মেক্সিমাম ল'ৰা ছোৱালী অসমীয়া মিডিয়ামতো পঢ়ে এইকাৰণে এই মাইণ্ডছেটটো ইয়াতে কেতিয়াও নচলিব দ্বিতীয়টো হৈছে যে মই দুটা ভাষাৰ মাজত ইমান ডিফাৰেঞ্চো দেখা নাই যে তেওঁ যে এই ধৰণৰ ৰাজনীতি মানে সোমাইছে ভৈৰৱ জেগাতে আপোনালোকৰ নিৰ্বাচনী অংকত কিবা আনিব পাৰে নেকি বৰাকৰীৰ কাৰণে নতুন দল খুলি চাওক এই প্ৰদীপ দত্ত ৰায় ডাঙৰীয়া কংগ্ৰেছৰ মুখপাত্ৰ আছিলে ষ্টুডেণ্টছ কিবা মুভমেণ্টো কৰিছিলে প্ৰয়াত মন্ত্ৰী সন্তোষ মোহন দেৱৰ সময়ত তেওঁ এক প্ৰকাৰে দালালিও কৰিছিলে তাৰপিছত তেওঁ বিজেপিত সোমাব বিচাৰিছিলে কিবা এটা স্থান পাবৰ কাৰণে এতিয়া BDF বনাই পেলাই তেওঁ ঘৰত বহি এইবিলাক ধৰণ এই ধৰণৰ মন্তব্য কৰি আছে তেওঁ আচলতে মানসিক বিকৃতি হোৱা বুলি মই ভাবোঁ কাৰণ নহ'লে তেওঁ এই ধৰণৰ মন্তব্য নকৰিলে দ্বিতীয়টো তেওঁ নিজে স্পষ্টকৈ বাংলা ক'ব নোৱাৰে মই নিজে দেখিছোঁ কাৰণ তেওঁৰ যিটো ভাষা তেওঁৰ যিটো বাংলা ভাষা সেইটো যদি কলিকাতাত গৈ কয় কলিকাতাৰ মানুহো হাঁহিব সেইকাৰণে কি লৈ পেলাই তেওঁ এইটো আন্দোলন কৰিব বিচাৰিছে কাৰ লগত যুঁজিব বিচাৰিছে কিয় সম্প্ৰীতিৰ ভাৱটো নষ্ট কৰিব বিচাৰিছে আজিৰ দিনত অসমীয়া বঙালী একত্ৰিত হৈ অসমৰ উন্নয়নৰ কাম কৰিব বিচাৰিছে অসমক শক্তিশালী কৰিব বিচাৰিছে তেওঁ কিয় বৃহত্তৰ হিন্দু সমাজটো বিভাজিত কৰিব বিচাৰিছে সেইটো কিন্তু চিন্তনীয় বিষয় আৰু মই ভাবোঁ যে বৰাকৰ মানুহ তেওঁৰ সমৰ্থন নকৰে কিন্তু হ'লেও মই আহ্বান কৰিছোঁ তেওঁলোকে ৰাজপথত আহি তাৰ বিৰোধিতা কৰিবলৈ